Hey মৰমৰ বন্ধুসকল ওয়েলকাম ব্যাক টু মাই চ্যানেল বহুত দিন হৈ গল Simpy's vlogত একো নতুন ভিডিও আপডেট হোৱা নাই একচুয়ালি মই কনসেপ্টে বিচাৰি পোৱা নাছিলো মই কি ভিডিও আপলোড দিও কাৰণ Simpy's vlogত এনিমেল লাভ হৈ গল ড্ৰেছিং ষ্টাইল হৈ গল ফিটনেস হৈ গল কুকিং হৈ গল আৰু সৰু সৰুকে অকলহৰীয়া জীৱন মোৰ সো বৰিং So মই অকলে যিমানখিনি ঘুৰিছো আপোনালোকক দেখুৱাইছো তো ভাবিছো মই আজি এটা নিউ কনসেপ্ট আপোনালোকক দেখুৱাও নিউ কনসেপ্টনো কি হ'ব আনবক্সিং তো এজ এ নিউ ইউটিউবাৰ কি বকি আছো মই এজ এ নিউ ইউটিউবাৰ কিছুমান বস্তু আমাক লাগে তো হ্যাঁ বস্তু মই অৰ্ডাৰ দিছো আগতে কিছুমান বস্তু মই অৰ্ডাৰ দিছিলো ৰিভিউজ বিলাক নপঢ়াকে তো তাৰে মজাটো আগতে পাই থৈছো তো এবাৰ ৰিভিউ চাই মই দুটা বস্তু অৰ্ডাৰ দিছো একচুয়ালি এটা বস্তু অৰ্ডাৰ দিছিলো এটা বস্তু অৰ্ডাৰ দিওতে হেতু খাপ নেখালে এগেইন আকৌ এটা বেলেগ অৰ্ডাৰ দিব লগা হ'ল তো এতিয়া চাই লো এই দুটা বস্তু এইটো এটা আৰু এইটো Amazonৰ তো এতিয়া মই আনবক্সিং কৰাই নাই মই আপোনালোকৰ আগতে ফাৰ্স্ট খুলিম কেনেকুৱা কি বস্তু তো আহকচোন আৰম্ভ কৰো আৰু তাৰ আগতে মই মাপ খুজি থৈছো মই টেকনিক্যাল লাইনৰ অকনো মানুহ নহও গতিকে কিবা যদি ভুলভ্ৰান্তি হয় কিবা যদি এসেসৰিজৰ নাম মই ভুলকৈ কৈছো তাৰ বাবে আগতীয়াকৈ মই মাফি খুজিছো তো মাফ কৰি দিব তো আহক এতিয়া আমি ভিডিওটো আৰম্ভ কৰো লেটস গেট স্টাৰ্টেড আমি যেতিয়া প্ৰথমতে ইউটিউব স্টাৰ্ট কৰো তো আমি ইনভেস্ট বেছি পইচা কৰিব নোৱাৰো কাৰণ আমাৰ ক্যাপিটাল কম থাকে তো এইটো হৈছে বাজেট ফ্ৰেন্ডলি মাইক যেটো মই অৰ্ডাৰ কৰিছিলো ৰিভিউজ বিলাক পঢ়িছো মই ইউটিউবতো চাইছো তাৰ পিছত মই এটো অৰ্ডাৰ কৰিছিলো Amazonৰ পৰা আৰু এয়া হৈছে বয়া BYMM1 মাইক্ৰোফোন তো এইটো মই অৰ্ডাৰ দিছিলো আৰু ইয়াতে আপোনালোকে পাব এইটা বস্তু এইখনত কেনেকৈ চলাব লাগে এয়া পঢ়ি চাব পাৰে আৰু এইটো হৈছে পাউচ ইয়াতে এইবিলাক যিবিলাক বস্তু আছে কেৰি কৰিব পাৰে আৰু এইটো আপোনালোকৰ DSLR ৰ কাৰণে ইউজ কৰা এডাল কৰ্ড আৰু এয়া হৈছে মেইন মাইকটো এইটো আমি ৰিমুভ কৰিবও পাৰো মই ৰিমুভ নকৰো এয়া কেনেকৈ ইউজ কৰিব লাগে মই দেখাই আছো আৰু লগতে এইটো দিয়া হৈছে প্লাষ্টিকৰ হোল্ডাৰ তো দেখা যাওক এতিয়া মই আপোনালোকক ফিটিং কৰি দেখাই আছো আৰু ৰিভিউছো দেখাম কেনেকুৱা লাগিলে আগৰ যেটো মোৰ ট্ৰাইপড আছিল তাত এইটো মাইকটো ফিট নহয় যেটো মই নতুনকৈ পাৰচেজ কৰিছিলো তাৰ মানে মাউন্টটো ঠিক নাছিলে সেইকাৰণে মই এগেইন এইটো গৰিলা ট্ৰাইপড অৰ্ডাৰ দিলো তো এইটো মই খোলাই নাই তো আহক মই আপোনালোকৰ আগতে খুলি দেখুৱাই আছো tripod wow যেনেকা ইচ্ছা তেনেকা দিব পাৰো ৰেকৰ্ড হৈ আছে নে yes আছে তো এইটো আমি যেনেকা ইচ্ছা তেনেকা বসক লগাই থব পাৰো যত ইচ্ছাত দিব পাৰো এইটো ইয়াতে ফিট কৰি দিছো উল্টা হোৱা নাই তো ভাই এয়া মই আপোনালোকৰ লগত এতিয়া যেটো মই ভয়েস দি আছো এয়া হৈছে সিম্পল মাইক এইটো মাইকৰ प्राइस হৈছে 200 to 250 रुपीस আৰু এয়া বয়া BYMM1 মাইকৰ এতিয়া সাউন্ডটো আমি টেস্টিং কৰিম আমি যেনেকৈ বিচাৰিছো তেনেকৈ পাউনি নাপাও তো মই আপোনালোকক দেখাই আছো ইয়াৰে সাউন্ড কোৱালিটি কেনেকুৱা হয় জিন্দেগী কা সাজ যেটো দেখিলো ইয়াৰে মাউন্টটো এইটো নাই যেটো হল মই ইয়াতে ফিট কৰিব পাৰো তথাপিও হাৰ নামানো জিন্দেগীত লাইফত জীৱনত যে প্ৰবলেম নাথাকক কিয় সলিউশন আছে আৰু হাৰ মানিব নালাগে তো মই এতিয়া DIY কৰিম জুগাৰ তো দেখা যাওক তথাপিও তাক ইউজ কৰি হেৰিম তো এতিয়া মই হাতে কামে লাগি যাও কেনেকৈ কি কৰিব পাৰো আৰু মোৰ লগত ডেন্ড্ৰাইট নাছিলে 5 টকাৰ ফেব্ৰিকুইক আছিল হেতু কাম নহব তো ওপৰত যায় ৰং মিস্ত্ৰীৰ পৰা এইটো পাইছো তো এইটোৰে ইউজ কৰিম এইটো বেছি কামত দিব
যদি গোট মাৰা নাই বহুত দিন আগতে ৰং মিস্ত্ৰীয়ে এৰি গৈছিলে তো হাৰ নাহি মানেগা তো এতিয়া এইটো ইউজ কৰোঁ এতিয়া ইয়াতে ফেভিকল লগাম আছে নে নাই প্ৰভু অ' মাই গড এইটো একদম টাইট হৈ গৈছেচোন নোলাই কৃষ্ণ পিতা হৈছে আৰু তো মই ইয়াতে এইটো চাইছোঁ গ্লু এইটোৰে লাগিবনে নাই গড ন'জ আৰু এইটো এতিয়া মই অকণমান সময় শুকাবলৈ থৈ দিম তাৰপিছত দেখাম আৰু এইটো হৈছে ট্ৰাইপডৰ ব্লুটুথৰ কাৰণে অন অফ তো মই এইটো ইউজ নকৰোঁ তো এইটো ইয়াতে থাকক আৰু এইটো শুকোৱাৰ পাছত যদি মই ইউজ কৰিব পাৰোঁ আপোনালোকক দেখাই আছোঁ এণ্ড ফাইনেলি আঠাটো খালে আৰু মই এতিয়া আপোনালোকক সাউণ্ড কেনেকুৱা হয় দেখাই আছোঁ বাপৰে বাপ আফটাৰ এ লং বেটেল আৰু এয়া হৈছে আমাৰ যেটো শটগান লৈছিলোঁ বয়া MM1ৰ এয়া হৈছে MM1ৰ সাউণ্ড তো আপোনালোকে সাউণ্ড চাই গম পাব পাৰে গতিকে আমাৰ বাজেট ফ্ৰেণ্ডলি এটি শটগান আমি ইনডোৰ শ্বুট কৰিব পাৰোঁ আউটডোৰ শ্বুট কৰিব পাৰোঁ আৰু ট্ৰাইপডটোৰ প্ৰাইচ আৰু এয়া শটগানৰ প্ৰাইচ মই ডেছক্ৰিপশ্যন বক্সত দি দিম আশা ৰাখিছোঁ আপোনালোকে মোৰ এই আনবক্সিং ভিডিঅ'টো চাই ভাল পাইছে যি পাৰোঁ মই কৰি দেখুৱালোঁ আপোনালোকক গতিকে যদিহে ভাল লাগিছে লাইক এটা নিশ্চয় কৰিব আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব অৱশ্যে কৰিব আকৌ এটি নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ কামনাৰে আজিলৈ বিদায় লৈছোঁ লাভ ইউ অল